মই প্ৰান্তৰ প্ৰতি বৰ আপোনালোকক স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললৈ। আপোনালোকে শুনি আহিছে যে অতি সোনকালে ভাৰতবৰ্ষত বুলেট ট্ৰেইনৰ চলাচল আৰম্ভ হ'ব। ভাৰতবৰ্ষৰ আহমেদাবাদৰ পৰা মুম্বাইলৈ বুলেট ট্ৰেইনৰ প্ৰথম আৰম্ভ হ'ব। আপোনালোকে জানে যে বুলেট ট্ৰেইনৰ গতিবেগ ঘণ্টাত বহুত বেছি। বুলেট ট্ৰেইনৰ গতিবেগ ঘণ্টাত ইমান কিয় বেছি হয়, অইন ট্ৰেইনতকৈ বুলেট ট্ৰেইনৰ গতিবেগ বেছি হোৱাৰ কাৰণ কি, আজিৰ ভিডিঅ'ত মই সেই বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ। তাৰ আগতে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত যিটো বেল আইকন আছে সেই বেল আইকনটো প্ৰেছ কৰিব। বুলেট ট্ৰেইনৰ যিটো টেকন'লজি, সেই টেকন'লজি আপোনালোকে দেখিছে যে বুলেট ট্ৰেইনৰ আগটো জোঙা। বুলেট ট্ৰেইনৰ জোঙা আগটো জোঙা কিয় কৰিছে, এইটো তেওঁলোকে এৰোপ্লেনৰ টেকন'লজি ব্যৱহাৰ কৰিছে, যাতে এৰোপ্লেনৰ জোঙা কৰাৰ কাৰণে যেনেকৈ এৰোপ্লেনৰ স্পীড যাব পাৰে সেইকাৰণে তেওঁলোকে আগটো জোঙা কৰিছে, যাৰ কাৰণে যিটো বতাহ সেই বতাহটো তেওঁলোকে ফালি ট্ৰেইনখন জোৰত যাব পাৰে। তাৰপাছত কাৰণ হৈছে বুলেট ট্ৰেইনত আগত কোনো ধৰণৰ ডাঙৰ ইঞ্জিন নাথাকে। আমাৰ এইবোৰ ট্ৰেইনত দেখিছে আপোনালোকে যেনেকৈ বৰ ডাঙৰ ইঞ্জিন এটা থাকে, কিন্তু তেনেকুৱা ডাঙৰ ইঞ্জিন নাথাকে। বুলেট ট্ৰেইনৰ প্ৰতিটো চকাত এটা এটা মটৰ লগাই থোৱা থাকে, যাৰ কাৰণে চকাটো বেছিকৈ ঘূৰিব পাৰে আৰু সেইকাৰণে বুলেট ট্ৰেইনৰ স্পীডটো বহুত বেছি হয়। আপোনালোকে জানে যে বুলেট ট্ৰেইনত বহিলে আপুনি প্লেনতে বহিছে নে ক'ত বহিছে ধৰিব নোৱাৰে, কাৰণ বুলেট ট্ৰেইনত কোনো ধৰণৰ অইন ট্ৰেইনৰ দৰে স্পীড নাথাকে, তাত এয়াৰ ছাবছেপশ্যন ব্যৱহাৰ কৰে, যাৰ কাৰণে তেওঁলোকে বুলেট ট্ৰেইনত বহিবলৈ বহুত আৰামদায়ক হয়। আৰু বুলেট ট্ৰেইনত আপোনালোকে যিবোৰ আমাৰ ট্ৰেইনত যেনেকৈ গ'লে আপোনালোকে যিবোৰ বেকা ভাঁজ থাকে সেই ভাঁজবোৰত যিবোৰ কেঁকুৰি থাকে টাৰ্ণিংবোৰত ৰে'লখন শ্ল' কৰিব লাগে, কিন্তু বুলেট ট্ৰেইনত যিকোনো টাৰ্ণিং লওঁতে শ্ল' নকৰে, তেওঁলোকৰ গতিবেগ একেটা স্পীডতে বুলেট ট্ৰেইনসমূহ যাব পাৰে। বন্ধুসকল, বুলেট ট্ৰেইনখনত আপুনি এটা বস্তু লক্ষ্য কৰিব, আজিলৈকে বুলেট ট্ৰেইনত কোনো ধৰণৰ এক্সিডেণ্ট সংঘটিত হোৱা নাই, কাৰণ বুলেট ট্ৰেইনৰ তেওঁলোকে যিটো চালকসকলে তেওঁলোকৰ চলাওঁতে সকলো কম ইণ্টাৰনেটত কৰে, তেওঁলোকে কম্পিউটাৰৰ জৰিয়তে বুলেট ট্ৰেইনখন চলায়, কাৰণ তেওঁলোকে ইমানেই স্পীডত যায় বুলেট ট্ৰেইনখন, তেওঁলোকে যদি নিজে চাবলগীয়া হয় ছাইনবোৰ্ড ৰাস্তা তেতিয়াহ'লে বুলেট ট্ৰেইনখন এক্সিডেণ্ট সংঘটিত হৈ যাব, সেইকাৰণে তেওঁলোকে বুলেট ট্ৰেইনখন সকলো ইণ্টাৰনেটৰ জৰিয়তে চলায়। জাপানত কিছুমান বুলেট ট্ৰেইনত আপোনালোকে দেখিব যে তাত ড্ৰাইভাৰেই নাই, তেওঁলোকে নিজে অট'মেটিকেলি ট্ৰেইনখন চলায়। জাপানত বুলেট ট্ৰেইনৰ প্ৰথম চলাচল কৰিছিল 1964 চনত, তাৰ তেতিয়াৰ পৰাই জাপানত এতিয়ালৈকে কোনো ধৰণৰ দুৰ্ঘটনা সংঘটিত হোৱা নাই বুলেট ট্ৰেইনত। তাৰোপৰি বুলেট ট্ৰেইনৰ যদি আপোনাৰ ষ্টেচনত অলপ সময়ো লেট হয়, কাৰণ বুলেট ট্ৰেইনত কোনো ধৰণৰ সময় লেপছ নহয়, তেওঁলোকে যিমান টাইমত কয় সিমান টাইমত আহি ষ্টেচন পাই যায়, যদি লেটটো হয় তেতিয়া তেওঁলোকে এলাউন্স কৰি দিয়ে যে কি কাৰণে তেওঁলোকৰ ট্ৰেইনখনৰ দেৰি হয়। আপোনাৰ অইনবিলাক ট্ৰেইনত চব আপোনাৰ ঘণ্টাৰ পিছত ঘণ্টা লেট হৈ যায়, কিন্তু বুলেট ট্ৰেইনত সেই তেনেকুৱা কোনো ধৰণৰ ছিষ্টেম নাই। মনোভাৱ আজিৰ ভিডিঅ'টোত মই আপোনালোকক এই বিষয়ে জনাবলৈ লৈছিলোঁ বুলেট ট্ৰেইনৰ বিষয়ে। তাৰ যদি আপোনালোকে ভিডিঅ'টো মোৰ ভাল পালে তেতিয়া প্লিজ মোৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব।